বন্ধু অকল সাইমান ধারাবাহিকখনৰ আজিৰ খনতে সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যোৱাখনতে আমি দেখিবলৈ পাওঁ যে অনিৰুদ্ধক নোকোৱাকৈ আৰাধ্যা ঘৰলৈ গুচি আহে। এতিয়া সাইমান ধাৰাবাহিকখনৰ আজিৰ খণ্ডত আমি দেখিবলৈ পাম আৰাধ্যাই আহি ঘৰত নেদেখি হুলস্থুল লগাব আৰু যাৰ বাবে অনিৰুদ্ধই বাধ্যত পৰি আৰাধ্যাক আহি যে তেওঁলোকৰ ছোৱালী নাছিল আৰু আহিক দেউতাকে ঘৰলৈ লৈ গ'ল ইয়াৰ বিষয়ে ক'ব আৰু কথাবোৰ গম পোৱাৰ পাছত আৰাধ্যাই আহিক বিচাৰি যাব খুজিব। এতিয়া বাৰু অনিৰুদ্ধই আৰাধ্যাক কেনেদৰে ৰখাব বাৰু জানিবলৈ পাব আপোনালোকে সাইমান ধাৰাবাহিকখনৰ আজিৰ খণ্ডটিত। এইফালে সাইমান ধাৰাবাহিকখনৰ আজিৰ খণ্ডিত আমি দেখিবলৈ পাম আহাৰীয়ে কন্দা বন্ধ নকৰিব আৰু তাই বাৰে বাৰে আৰাধ্যাৰ ওচৰলৈ অহাৰ জেদ ধৰিব আৰু এই কথাবোৰ আহাৰীৰ মাহিমাকৰ সহ্য নহ'ব। এতিয়া বাৰু আহাৰীৰ মাহিমাকে বাৰু কি কৰিব? সঁচাকৈ সাইমান ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু সাইমান ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈ আছে কমেণ্টত নিশ্চয় কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।